আদিম যুগত মানুহে গুহাত বাস কৰাৰ সময়ত গছৰ পাত, গছৰ বাকলি, পহুৰ ছাল আদি পিন্ধিছিল। সময়ৰ পৰিৱৰ্তনৰ লগত মানুহৰ মাজত কাপোৰ আহিছিল। কাৰ্বি সমাজত চেৰদিহুন আৰু চিন্তুৱে সৰ্বপ্ৰথমে কাপোৰ বৈছিল আৰু সূতা কাটিছিল। কাৰ্বিসকলৰ পৰম্পৰাগত টাকৰিৰে সূতা কাটে। কাৰ্বিসকলৰ সূতা কটা সঁজুলিৰ নাম হ'ল টাকেৰি বা টাকৰি। কাৰ্বিসকলে সূতা কাটিবলৈ প্ৰথমে এৰি পলু পোহে। এৰি পলুবোৰ কাৰ্বিসকলে ঘৰত বা ঝুমতলি মানদুত পোহাৰ ব্যৱস্থা কৰে। পলুবোৰ পুৰৰ হোৱাৰ পাছত পলুবোৰ এৰিখলাৰ পৰা উলিয়ায়। এৰিখলাবোৰ ভালকৈ ৰ'দত শুকাব লাগে। পাছত পানীত এৰিখলাবোৰ উতলাই ল'ব লাগে। উতলাই লোৱা এৰিখলাবোৰ কোমল হ'লে লাহে লাহে টানি টাকৰিৰে সূতা কাটিব লাগে। টাকৰিৰে সূতা কটা পদ্ধতিটো বৰ্তমান কাৰ্বিসকলত বিলুপ্ত হ'ব ধৰিছে। সেইকাৰণে টাকৰিৰে সূতা কটা প্ৰতিযোগিতাও সময়ে সময়ে পাতি আহিছে। আগতে কাৰ্বি মহিলাই নিজ হাতেৰে সূতা কাটি কাপোৰ বৈছিল। এৰিখলাৰ বাহিৰে কাৰ্বি মহিলাই কপাহৰ পৰাও সূতা কাটি কাপোৰ তৈয়াৰ কৰে। কপাহ আৰু এৰিখলাৰ সূতাৰে পিনি, পেকক, ৱামকক আদি তৈয়াৰ কৰে। মনোচিংটি লোকেলিটি কাৰ্বি আংলং।